নমস্কাৰ বন্ধু-বান্ধৱীসকল, এয়া তৈয়াৰ কৰিব ওলাইছোঁ ৰঙালাও পাতৰ চাটনি। তাৰ বাবে প্ৰথমে ৰঙালাও পাতখিনি ছিঙি লৈছোঁ আৰু এয়া পানীৰে ভালদৰে ধুই লৈছোঁ। এতিয়া জুইত কেৰাহী এখন বহাই এয়া দিছোঁ তেল। মই মিঠাতেল দিছোঁ। তেলখিনি ধুনীয়াকৈ গৰম হৈছে। কেইটামান ক'লা জিৰা দিছোঁ। তাৰপাছত এয়া দিছোঁ নহৰু আৰু কেঁচা জলকীয়া আৰু লগতে ধুই ৰখা ৰঙালাও পাতখিনিও দি দিছোঁ। প্ৰথমে অলপ সময় ভাজি লৈছোঁ, নিমখ দিয়া নাই। লাও পাতখিনি যেতিয়া অলপ সিজি উঠিব তেতিয়া কমি যাব, তেতিয়া নিমখ জোখত দিব পাৰি। এয়া চাওক, অলপ সময় ভাজি থকাৰ পাছত লাও পাতখিনি কমি আহিছে। এয়া সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু আটাইখিনি ভালদৰে মিহলাই দিছোঁ। এতিয়া আটাইখিনি অলপ ঢাকি দিছোঁ কোমল হৈ যোৱালৈ। সময়ৰ পাছত এয়া চাওক, লাও পাতখিনি ধুনীয়াকৈ কোমল হৈ গৈছে। এতিয়া প্লেট এখনত নমাই লৈছোঁ আৰু অলপ সময় ঠাণ্ডা কৰি এয়া মই পটাত লৈ লৈছোঁ। মই আজি চাটনিখিনি পটাতে পিচি বনাম। আপোনালোকে মিক্সিং জাৰতো পিচি বনাব পাৰিব। ৰঙালাও পাতৰ চাটনি তৈয়াৰ।